Pisoka go back. Go back, go back. Ka ami namano. Namano, namano. Nagorikoto Hongkoroni Ain Batil Korok. Batil Korok, Batil Korok. Nagorikoto Hongkoroni Ain Batil Korok. Batil Korok, Batil Korok. Nagorikoto Hongkoroni Ain Batil Aru Antarajik Parportor. দিয়াৰ দাবীত কলিয়াবৰত এ জে ৱাই চি পিৰ প্ৰতিবাদী কাৰ্যসূচী আৰু দেখুৱাইছোঁহে কলিয়াবৰ মহকুমাধিপতি কাৰ্যালয়ৰ সন্মুখত তিনিঘটীয়া অৱস্থান ধৰ্মঘট পালন কৰিছে আৰু আমি পোনে পোনে যি প্ৰতিবাদকাৰীসকলৰ পৰা আমি মতামত ল'ম কিহৰ বাবে আজি প্ৰতিবাদী কাৰ্যসূচী লোৱা হৈছে। অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে নাগৰিকত্ব সংশোধনী আইন বাতিল কৰাৰ দাবীত আৰু আমাৰ জন্মলগ্নৰ মূল দাবী তিনিটা মূল দাবীৰ এটা হৈছে ইনাৰ আই এল পি ইনাৰ লাইন পাৰ্মিট আমি এই আই এল পি আমাক লাগে পাৰ পত্ৰ ব্যৱস্থা অসমত লাগে তাৰ এই দুটা দাবীৰ ওপৰত আমি আজি অসমৰ প্ৰত্যেকখন সদৰত মহকুমাত অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে কেন্দ্ৰীয় সমিতিৰ নিৰ্দেশ মৰ্মে ধাৰাবাহিক আন্দোলন আমি কৰিছোঁ আৰু ইয়াৰ লগে লগে আমি আমাৰ ধাৰাবাহিকতা অক্ষুণ্ণ ৰাখি পেলাই অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে ইনাৰ লাইন পাৰ্মিটৰ ওপৰত গুৱাহাটীত গণ সমাৱেশ 21 জানুৱাৰী তাৰিখে ঘোষণা কৰিছে। তাৰপাছত দিল্লীত 12 ফেব্ৰুৱাৰী তাৰিখে যন্ত্ৰ মন্ত্ৰত অৱস্থান ধৰ্মঘট হ'ব আই এল পিৰ ওপৰত আই এল পি প্ৰৱৰ্তন কৰিব লাগে আৰু ইয়াৰ পাছতে আজি আমাৰ মূল দাবী হৈছে আমি কা নামানো অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে অসমত কাৰ প্ৰযোজ্য হ'বলৈ নিদিয়ে এইটো আমাৰ সম্পূৰ্ণ এটা আমি অসমৰ জনগণক সজাগ কৰিবৰ কাৰণে আন্দোলন আৰু তীব্ৰতৰ কৰিব বিচাৰিছোঁ। আমি কা নামানো অসমৰ মানুহে কা নামানে অসমৰ মানুহে বিদেশীৰ বোজা নলয় যিহেতু ভাৰতৰ অন্যান্য ৰাজ্যই বিদেশীৰ বোজা নলয় বঙালী আমি কোনো জাতি ধৰ্মৰ কথা ইয়াত ক'বলৈ যোৱা নাই আমি বিদেশী বুলি কৈছোঁ বিদেশী বুজা আমি নলওঁ বঙালী প্ৰধান ৰাজ্য পশ্চিমবংগই বিদেশী নলয় গতিকে তেওঁলোকৰ নিজৰ জাতিৰ মানুহখিনিকে তেওঁলোকে গ্ৰহণ নকৰে বেলেগ বেলেগ ৰাজ্যই নকৰে গতিকে অসমক অসম এখন চহনীয়া পথাৰ নহয় যে অসমত বিদেশী এগাল আনি পেলাই জাপি দিব আৰু অসমে তাকে গ্ৰহণ কৰিব তাৰপিছত তেওঁলোকৰ সতি সহ অৱস্থান আমি কৰিব লাগিব গতিকে আমি এই গ্ৰহণযোগ্যতা আমি নস্যাত কৰিছোঁ আমি নামানো কা নামানো কাৰ বিৰুদ্ধে আৰু তীব্ৰতৰ আজি অৱস্থান ধৰ্মঘট হৈছে কাইলৈ আৰু ৰাজপথত হাজাৰ হাজাৰ মানুহ ওলাই আহিব পাঁচজন শ্বহীদৰ স্মৃতি আগত ৰাখি আমি কা অসমত প্ৰযোজ্য হ'বলৈ নিদিওঁ সেইটো অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ স্পষ্ট কথা আৰু দ্বিতীয়তে ইনাৰ লাইন পাৰ্মিটৰ কথাটো হৈছে 72 চনৰ পৰা মিজোৰামক দিয়া হ'ল লাডাখক দিয়া হ'ল শেষ পৰ্যায়ত কিন্তু অসমক আজি কিটো ভৌগোলিক কিটো তেওঁলোকৰ হেঙাৰ আছে সেই হেঙাৰ ভাঙি পেলাই আমি দাবী প্ৰৱৰ্তন কৰিছোঁ যে অসমত আমাৰ ৰক্ষা কবচ অসমীয়া জাতিৰ ৰক্ষা কবচ ইনাৰ লাইন পাৰ্মিট লাগে আমাক লাগিবই এইটো অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ স্পষ্ট কথা নিশ্চয়কৈ প্ৰতিবাদী কাৰ্যসূচী লৈ থকা কিন্তু চৰকাৰে যি বিল নাগৰিকত্ব সংশোধনী কিন্তু প্ৰণয়ন কৰা দিশত আগবাঢ়িছে চক তেওঁলোক দৃঢ় নিদ্ৰাত আছে দৃঢ় নিদ্ৰাত থকাৰ উপৰি তেওঁলোকে সপোন দেখি আছে এই সপোন অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে দৃঢ়কত পৰিণত হ'বলৈ নিদিয়ে এয়া স্পষ্ট কথা তেওঁলোকৰ যি এই সপোন তেওঁলোকক এই সপোন দৃঢ়কত পৰিণত হ'বলৈ আৰু অসমত বিশেষকৈ এই কাখন প্ৰযোজ্য হ'বলৈ দিয়া নহ'ব এয়া স্পষ্ট কথা শেহতীয়াকৈ পশ্চিমবংগৰ বিশেষকৈ লোকসভা নিৰ্বাচন সমাগত তাৰ তেওঁলোকে ভোট বেংক সুৰক্ষা কৰাৰ স্বাৰ্থত পশ্চিমবংগত এই কাখন প্ৰযোজ্য নহয় গতিকে তাত নিৰ্বাচনী প্ৰচাৰ চলোৱাৰ তেওঁলোকে মুহূৰ্তত তেওঁলোকে ক'ব বিচাৰিছে যে অমিত শ্বাহ ডাঙৰীয়াই কাখন মাৰ্চ মাহৰ ভিতৰত তেওঁলোকে প্ৰযোজ্য কৰিব ইয়াক অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে তীব্ৰ ভাষাৰে সকীয়াই দিছোঁ যে আপোনালোকৰ এই চিন্তা চৰ্চা কোনো কাৰণতে মানি লোৱা নহ'ব আজিয়ে আমি 3 ঘণ্টীয়া অৱস্থান ধৰ্মঘট কাৰ্যসূচীত হ'লে বা আপোনালোকক সকীয়াই দিছোঁ আপোনালোকে চিন্তা চৰ্চা সলনি কৰক অন্যথা কিন্তু অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে ইয়াতকৈ তীব্ৰতৰ গণতান্ত্ৰিক আন্দোলন গঢ়ি তুলিম নিশ্চয়কৈ এনেদৰে প্ৰতিবাদমুখৰ হৈ পৰিছে কলিয়াবৰত আৰু দেখা গৈছে যে নাগৰিকত্ব সংশোধনী আইন অন্য ৰাজ্যত কিন্তু প্ৰযোজ্য হোৱা নাই কিন্তু অসমত সেয়া কাৰ্যকৰী কৰাৰ দিশত আগবাঢ়িছে চৰকাৰ আৰু তাৰ সমান্তৰালকৈ ইনাৰ লাইন পাৰ্মিট যি দীৰ্ঘদিনীয়া দাবী আছিল অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ সেয়াও কিন্তু এতিয়ালৈকে প্ৰৱৰ্তন হোৱা নাই আৰু এই দুটাকৈ দাবী লৈ আজি এনেদৰে দেখা গৈছে কলিয়াবৰ তিনিআলি মহকুমাধিপতি কাৰ্যালয়ৰ সন্মুখত তেওঁলোকে 3 ঘণ্টীয়া অৱস্থান ধৰ্মঘট কাৰ্যসূচী পালন কৰিছে মুখ্যমন্ত্ৰী
নামানো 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 আমাক নালাগে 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 আমাক নালাগে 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 আমি কোনো কারণে নামানো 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 জিন্দাবাদ জিন্দাবাদ জনতাবাদী যুব শক্তি পরিষদ জিন্দাবাদ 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 বিপি লং লিভ লং লিভ লং লিভ সরকার হুশিয়ার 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 আমি নামানো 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 বিজেপি সরকার হুশিয়ার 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 আমাক নালাগে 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 আমি নামানো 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 অসম জনতাবাদী যুব শক্তি পরিষদ জিন্দাবাদ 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 লং লিভ বিজেপি সরকার হুশিয়ার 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 বিজেপি সরকার হুশিয়ার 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 গৃহমন্ত্রী হুশিয়ার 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 মুখ্যমন্ত্রী কাম নাই কাম নাই কাম নাই অমিত শাহর সপন দ্বিতীয় পরিণত হবলে দিয়া নহব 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 অমিত শাহ গো ব্যাক গো ব্যাক গো ব্যাক মুখ্যমন্ত্রী গো ব্যাক গো ব্যাক গো ব্যাক হিমন্ত বিশ্ব শর্মা মুর্দাবাদ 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 বিজেপি সরকার মুর্দাবাদ নামানো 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 আমাক নালাগে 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 আমাক নালাগে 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 আমি কোনো কারণে নামানো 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 অসমত আন্তঃরাজ্যিক পার্বত্য ব্যবস্থা প্রবর্তন করক প্রবর্তন করক প্রবর্তন করক অসম জাতীয়তাবাদী যুব সংসদ সরকার হুশিয়ার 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 আমি নামানো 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 বিজেপি সরকার হুশিয়ার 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 বিজেপি সরকার হুশিয়ার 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 আমাক নালাগে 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 আমি নামানো লং লিভ লং লিভ লং লিভ Long live, long live. Bishokar Husiyar. Husiyar, Husiyar.